সাবস্ক্ৰাইব কৰিব আপিএল ৰহমান ইউটিউব চেনেলটোক আৰু লগত থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব আৰু ভিডিঅ'টো লাইক কৰি দিব। নমস্কাৰ, মই আপিএল ৰহমান আৰু স্বাগতম জনাইছো এই ইউটিউব চেনেললৈ। আজি আমি পঢ়িম ক্লাছ 8ৰ ইংৰাজী পাঠ্যপুথিৰ যিটো লেসন 7 আছে সিম্পেথি। সো সিম্পেথিৰ যি এক্টিভিটিছত প্ৰশ্ন দিয়া আছে অৰ্থাৎ যি কেইটা কোশ্চেন দিয়া আছে সম্পূৰ্ণখিনি সমাধান কৰিম। সো তোমালোকে ভিডিঅ'টো লাইক কৰি দিবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিবা। আমি এক্টিভিটিছৰ কোশ্চেন নম্বৰ 1 ৰ পৰা ষ্টাৰ্ট কৰি দিওঁ। এক্টিভিটিছৰ যি 1 নম্বৰ প্ৰশ্ন দিছে যে ৰিড দ্য পয়েম এণ্ড চুজ দ্য কাৰেক্ট অপশ্যন টু কমপ্লিট দ্য সেন্টেন্সেছ। সো ইয়াত চাৰিটাকে এটা প্ৰশ্ন চাৰিটাকে উত্তৰ দিয়া থাকে, তাৰে এটা শুদ্ধ। সো প্ৰথম প্ৰশ্ন দিছে 1 ৰ এটো দিছে যে দ্য পয়েট ৱাজ ইন ডিপ সৰো, এ প্ৰাউড মেন কাম এণ্ড হেল্পড হিম বাই। অপশ্যন এ দিয়া আছে, অপশ্যন 1 দিয়া আছে অফাৰিং হিম কাইণ্ড ৱাৰ্ডছ, 2 নম্বৰ ইগনৰিং হিম, 3 নম্বৰ গিভিং হিম গোল্ড আৰু 4 নম্বৰ গিভিং হিম প্লেজেণ্ট কোম্পানী। সো গতিকে অপশ্যন 3 হৈ যাব ৰাইট এনসাৰ, গিভিং হিম গোল্ড মানে পইচা দিছিল, গোল্ড মানে টকা বুজাইছে। তাৰপিছত বি নম্বৰ যে when the poet lay in want and grief, the one who helped him was a rich man নে a poor man। 3 নম্বৰ দিছে প্ৰাউড ম্যান আৰু 4 নম্বৰ দিছে এ হোলি ম্যান। আনসার হৈ যাব 2 নম্বৰটো শুদ্ধ আনসার এ পোৰ ম্যান। সি নম্বৰ প্ৰশ্ন দিছে যে দ্য পোৰ ম্যান গেভ দ্য পয়েট, 1 নম্বৰ দিছে এ কোল্ড লুক, 2 নম্বৰ দিছে সিম্পেথি, 3 নম্বৰ দিছে গোল্ড আৰু 4 নম্বৰ দিছে নট এ কাইণ্ড ৱাৰ্ড। সো গতিকে আনসারটো হৈ যাব 2 নম্বৰটো শুদ্ধ আনসার সিম্পেথি। তাৰপিছত ডি নম্বৰ যে when the poet's sorrow passed he went to the proud man and 1 নম্বৰ দিছে gave him back the gold, 2 নম্বৰ ignored him, 3 নম্বৰ did not give back the gold, 4 নম্বৰ helped him। answer 3 হৈ যাব ৰাইট answer did not give back the gold। ই নম্বৰ প্ৰশ্ন যে দ্য পয়েট ৰেফাৰ্ছ টু সিম্পেথি এজ হেভেনলি বিকজ সিম্পেথি নম্বৰ 1 ইজ এ ফিলিং ফাউণ্ড ইন প্ৰাউড পিপল, 2 নম্বৰ ইজ ফাউণ্ড অনলি ইন ৰিচ পিপল, 3 নম্বৰ ইজ এন অৰ্ডিনাৰী হিউমেন ফিলিং, 4 নম্বৰ ইজ এ ব্লেছিং ফ্ৰম গড। গতিকে 4 নম্বৰটো হৈ যাব ৰাইট এনসাৰ ইজ এ ব্লেছিং ফ্ৰম গড। 2 নম্বৰ 2 এ যে হেয়াৰ আৰ সাম কোশ্চেন্স টু হেল্প ইউ ফাইণ্ড আউট হাউ মাছ ইউ হেভ আণ্ডাৰষ্টুড দ্য পয়েম। 1 নম্বৰ যে হাউ ডিড দ্য প্ৰাউড পাৰ্চন হেল্প দ্য পয়েট হুৱেন দ্য পয়েট ৱাজ আনহেপি। সো আমি ইয়াৰ বাবে উত্তৰটো কৰিম যে এনসাৰ যে দ্য প্ৰাউড মেন হেল্প দ্য পয়েট বাই গিভিং গোল্ড হুৱেন দ্য পয়েট ৱাজ আনহেপি। তাৰপিছত 2 নম্বৰ প্ৰশ্ন যে হোৱাট ডিড দ্য পোৰ মেন ডু হুৱেন হি ফাউণ্ড দ্য পয়েট লাইং ইন পেইন এণ্ড চেডনেছ। সো আমি এনসাৰ কৰিম যে এনসাৰ যে হুৱেন দ্য পোৰ মেন ফাউণ্ড দ্য পয়েট লাইং ইন পেইন এণ্ড চেডনেছ হি লুকড আফটাৰ দ্য পয়েট গেভ হিম ব্ৰেড এণ্ড শ্ব'ড হিম সিম্পেথি। তাৰপিছত 3 নম্বৰ যে হোৱাই ডাজ দ্য পয়েট থিংক ডেট হি কেন নট হেল্প দ্য পোৰ মেন বেক ইন দ্য চেম ৱে। সো the answer কৰিম যে the poet think so because physical help cannot be returned the same way। তাৰপিছত 4 নম্বৰ যে why is the poor man's help greater than gold। সো আমি আনসাৰ কৰিম যে because the poor man's help is heavenly and cannot be returned but gold can be returned। 5 নম্বৰটো দিছে যে gold is great but greater far is heavenly sympathy, why does the poet think so। so আমি answer কৰিম the poet thinks so because heavenly sympathy touches the mind and cannot be returned। এতিয়া বি নম্বৰ প্ৰশ্নবিলাক কি কৈছে তোমালোকে চোৱা যে find the poem lines that match the meaning of the following sentences। গতিকে এইটো পয়েমৰ লাইনবিলাক বিচাৰি ওলাব লাগে যিটো আমাৰ মিনিং লগত মিলে। মিনিং দিয়া আছে যেনেকৈ 1 নম্বৰ
যে আই ৱাজ ছেড এণ্ড ভেৰি আনহেপি গতিকে পয়েটৰ কোনটোৰ লগত মিলিব যিটো পয়েম আছে পয়েমৰ এইটো লাইনৰ লগত মিলিব যে আই লে ইন সৰ ডিপ ডিপ্ৰেছড তাৰপিছত 2 নম্বৰ যে আই ৱাজ ইন নিড এণ্ড ৱাজ ছেড এণ্ড হাৰ্ট সো আনসাৰ হ'ব যে আই লে ইন ৱান্ট এণ্ড গ্ৰিভ এণ্ড পেইন 3 নম্বৰ যে হি ফেড মি এণ্ড টুক কেয়াৰ অফ মি সো আনসাৰ হ'ব যে হি গেভ মি ব্ৰেড এণ্ড হি ৱাচ মি নাইট এণ্ড ডে তাৰপিছত 4 নম্বৰ যে গোল্ড ইজ ভ্যালুয়েবল বাট সিম্পেথি এণ্ড লাভ আৰ ফাৰ মোৰ ভ্যালুয়েবল সো এইটো এনসাৰটো হ'ব পয়েমৰ পৰা যে অ গোল্ড ইজ গ্ৰেট বাট গ্ৰেটাৰ ফাৰ ইজ হেভেনলি সিম্পেথি তাৰপিছত সি নম্বৰবিলাক দিছে যে মেক সেন্টেন্সেস উইথ দ্য ফলোইং ফ্ৰেছেছ গতিকে 1 নম্বৰটো দিছে লুক ওয়াৰ কোল্ড গতিকে এইটো দি আমাক সেন্টেন্স লিখি মেক কৰিব লাগে মানে বনাব লাগে সো আনসাৰ কৰিছো যে লুক ওয়াৰ কোল্ড যে দ্য প্ৰাউড মেনছ লুকস ওয়াৰ কোল্ড তাৰপিছত আমাক দিছে যে নাইট এণ্ড ডে গতিকে আমি সেন্টেন্স বনাম যে নাইট এণ্ড ডে যে দ্য মেন ওয়ার্কস হার্ড নাইট এণ্ড ডে তাৰপিছত দিছে পে হিম বেক গতিকে পে হিম বেক দিয়ে আমি সেন্টেন্স বনাম যে আই কুড নট পে হিম বেক হোৱাট হি গেভ মি এতিয়া 3 নম্বৰবিলাক দিছে যে বিলো আর সাম লাইন্স ফ্রম দ্য পোয়েম উইথ সাম ওয়ার্ডস আন্ডারলাইন্ড চুজ দ্য কারেক্ট মিনিং অফ দ্য ওয়ার্ড ফ্রম দ্য অপশন গিভেন ইন ব্রেকেট এই নম্বৰটো দিছে যে আই লে ইন সৰ ডিপ ডিপ্ৰেছড গতিকে এইটো যেটো টার্ম দিছে এইটোৰ মিনিংটো কি বুজাইছে ব্ৰেকেটৰ ভিতৰত যেটো এইটো গতিকে টায়াৰ্ড নে আনহেপি নে এংগ্ৰি গতিকে এইটো মিনিং বুজাইছে ডিপ্ৰেছড মানে বুজাইছে সৰি ডিস্ট্ৰেছ মানে বুজাইছে আনহেপি তাৰপিছত বি নম্বৰ যেটো দিছে যে হি গেভ মি গোল্ড মানে কি বুজাইছে টকা বুজাইছে নে জুৱেলাৰী বুজাইছে নে শিটস বুজাইছে গতিকে ইয়াত টকা বুজাইছে মানে মানি বুজাইছে মানি হৈ যাব ৰাইট আনসাৰ তাৰপিছত সি নম্বৰ যে এণ্ড ব্লেছ হিম চেৰিটি গতিকে চেৰিটি মানে কি বুজাইছে কাইণ্ড অফ হেল্প ঠিক আছে তাৰপিছত ডি নম্বৰ এ পোৰ মেন পাষ্ট মাই ৱে গতিকে পাষ্ট বুজাইছে পাষ্টটো কি টু মুভ ষ্টপ মি গতিকে টু মুভ পাষ্ট হৈ যাব ৰাইট আনসাৰ তাৰপিছত ই নম্বৰ যে ইজ হেভেনলি সিম্পেথি গতিকে ই হেভেনলি মানে কি বুজাইছে হেভেনলি মানে গুডলি গুডনেছ এইটো হৈ যাব ৰাইট আনসাৰ তাৰপিছত এফ নম্বৰটো দিছে চোৱা তোমালোকে যে গ্ৰেটাৰ ফাৰ ইজ হেভেনলি সিম্পেথি দ্য ফিলিং অফ বিং সৰি এট এনাদাৰ ছেডনেছ দ্য ফিলিং অফ পেইন এ সুপেৰিয়াৰ ফিলিং গতিকে কোনটো হ'ব এইটো সিম্পেথি মানে গতিকে সিম্পেথি মানে এইটো বুজাইছে যে এনসাৰ হ'ব দ্য ফিলিং অফ বিং সৰি এট এনাদাৰ ছেডনেছ গতিকে প্ৰথমত যেটো আছে এইটো হ'ব এই ইমানখিনি হৈ যাব ৰাইট আনসাৰ এতিয়া 4 নম্বৰ প্ৰশ্নটো দিছে যে লেটস হ্যাভ ফান উইথ ওয়ার্ডস দ্য জাম্বলড ওয়ার্ড বিলো হ্যাভ বিন টেকেন ফ্রম দ্য পোয়েম দ্য spell the words correctly listen their antonyms if any alongside mention whether the words are noun or adjective one has been done for you মানে কৈছে যে আমাক জাম্বলড ওয়ার্ড দিছে মানে উল্টা পাল্টাকে দিছে ওয়ার্ডবিলাক এইটো আমাক কারেক্ট ভাবে লিখিব লাগে আৰু ইয়াৰ এন্টোনিমস লিখিব লাগে মানে ইয়াৰ বিপৰীত শব্দটো কি হ'ব এইটো লিখিব লাগে আৰু এইটো নাউন নে এডজেক্টিভ এইটো আমাক লিখিব লাগে সো প্ৰথমত যেটো দিছে জাম্বলড ওয়ার্ড এইটো কারেক্ট হ'ব সৰ ইয়াৰ এন্টোনিমস হ'ব জয় দুখিত আৰু জয় মানে সুখী এইটো হৈছে নাউন সেম এইটো যেটো দিছে এইটো কারেক্ট হ'ব সিম্পেথি ইয়াৰ এন্টোনিমস হ'ব বিপৰীত শব্দ হ'ব এপেথি আৰু এইটো হৈ যাব নাউন তাৰপিছত এইটো যেটো দিছে এইটো হ'ব কাইন্ডলি ইয়াৰ এন্টোনিমস হ'ব আনকাইন্ডলি আৰু এইটো হৈ যাব এডজেক্টিভ এইটো যেটো দিছে এইটো হ'ব কারেক্ট ওয়ার্ড হ'ব গ্রিফ GRIEF গ্রিফ ইয়াৰ এন্টোনিমস হ'ব জয় আৰু এইটো হৈ যাব নাউন তাৰপিছত এইটো যেটো দিছে ইয়াৰ কারেক্ট ওয়ার্ডস হ'ব প্ৰাউড ইয়াৰ এন্টোনিমস হ'ব এসেন্ট আৰু এইটো হ'ব এডজেক্টিভ এইটো যেটো হ'ব এইটো হ'ব কারেক্ট ওয়ার্ড হ'ব চ্যাৰিটি ইয়াৰ এন্টোনিমস হ'ব মেনেস MEANNESS মেনেস বা মিন্স এইটো হ'ব নাউন তাৰপিছত এইটো হৈছে কোল্ড এন্টোনিমস হ'ব হট আৰু এইটো হৈ যাব এডজেক্টিভ ঠিক আছে এতিয়া আমি 5 নম্বৰ বিলাক কৰো এতিয়া
5 নম্বৰ প্ৰশ্ন যে as you know the lines of a poem are not always written like prose. Here are some of the main ideas of the lines of the poem, but in a jumbled order. Rearrange each set of words to get a complete sentence. Remember to start the sentence with a capital letter and end it with a full stop. গতিকে capital letter দি আৰম্ভ কৰি full stop দি আমাক end কৰিব গৈছে। এক নম্বৰটো দিছে deeply distressed was he. গতিকে এইটো বনাই লিখিলে কি হ'ব? He was deeply distressed. তাৰপিছত বি নম্বৰটো দিছে বি নম্বৰ heard a proud man of his grief. গতিকে আনসাৰটো হ'ব যে a proud man heard of his grief. তাৰপিছত সি নম্বৰ যে look cold were his. গতিকে আনসাৰটো হ'ব যে his looks very cold. ডি নম্বৰ দিছে did not offer he a kindly word. গতিকে এইটো ৰিয়াৰেঞ্জ কৰি লিখিলে হ'ব he did not offer a kindly word. তাৰপিছত ই নম্বৰ the gold him back paid to he. গতিকে আনসাৰটো হ'ব he paid back the gold to him. তাৰপিছত এফ নম্বৰটো চাম এফ নম্বৰ যে even thanked him I. গতিকে আনসাৰটো হ'ব I even thanked him. তাৰপিছত জি নম্বৰ যে gave him bread the poor man and him looked after. so গতিকে আনসাৰখিনি কৰিম যে the poor man gave him bread and looked after him. তাৰপিছত এইচ নম্বৰ যে then the poor man is called greater sympathy. গতিকে আনসাৰ কৰিম the poor man's sympathy is greater than gold. তাৰপিছত 6 নম্বৰ প্ৰশ্ন কৈছে যে read the paragraphs and then match them to the appropriate stanzas of the poem. গতিকে এনসাৰ এই এনেকৈ দি দিছে আমাক হেৰিটো পেৰাগ্ৰাফটো। গতিকে এনসাৰটো মই দি দিওঁ, তোমালোকে কিতাপৰ পৰা পেৰাগ্ৰাফটো পঢ়ি ল'বা। এনসাৰটো এনেদৰে লিখিবা যে once the poet was full of grief and very depressed. A rich and proud man heard about the poet's problem and come to help him. The proud man offered him money but did not offer any word of sympathy. তাৰপিছত যে when the poet recovered he went back to the man and repaid all the gold. He also stood straight, offered the man thanks and blessed him for his help. তাৰপিছত যে the poet was lying in sorrow and in pain. A poor man saw him and took care of him. He also offered him food to restore the poet's health. He took great care of poet until the poet regained his health. তাৰপিছত যে the poet wonders how to repay an act of selfless kindness. He realized that having money to repay a debt is a great thing, but kindness is a heavenly act that cannot be easily repaid. তাৰপিছত 7 নম্বৰবিলাক দিছে যে 7ৰ এ যে look up the dictionary to find out what is meant by the word values. so আমি আনসাৰ কৰিম যে the amount of money that something is worth. এইটো হইব values. তাৰপিছত 7ৰ বি নম্বৰটো discuss what is meant by the term human values. so আমি আনসাৰ কৰিম human values refer to those values which are at the core of being human. যেনেকৈ kindness আছে, love আছে, affection আছে, এইবিলাক হৈছে human values. এতিয়া 7 নম্বৰৰ যেটো সি কৈছে যে make a list of different type of human values. Taking the help of the dictionary, write the meaning of each of the human values you have listened. Also write at least one synonyms and antonyms for each human values you have selected. One example is work for you. So এটা আমাক কৰি দিয়া হৈছে এনেকৈ প্ৰথম হিউম্যান ভ্যালুস লিখিব গৈছে, ইয়াৰ মিনিং লিখিব গৈছে, তাৰ যেটো হিউম্যান ভ্যালুস লিখিম তাৰ সিনোনিমস মানে তাৰ একে ধৰণৰ ওয়ার্ডস কি কি আছে আৰু অ্যান্টোনিমস তাৰ বিপৰীত শব্দ কি আছে। প্ৰথম হৈছে কাইন্ডনেস, এটো হৈছে হিউম্যান ভ্যালু, ইয়াৰ মিনিং হৈছে the quality of being kind, gentle, friendly and generous. সিনোনিম হ'ব কেয়ার, কনসার্ন আৰু অ্যান্টোনিম হ'ব
আনকাইণ্ডনেছ। তাৰপিছত মই দিছোঁ নেক্সট দিছোঁ যে লাভ, এইটো হৈছে হিউমেন ভেলুজ। লাভ কি যে ইয়াৰ মিনিংটো তোমালোকে লিখিবা, ইয়াত বুজা পোৱা নহয় যদি এই মিনিংটো এনেকৈ লিখিবা যে এ ষ্ট্ৰং ফিলিং ডেট ইউ হেভ হোৱেন ইউ লাইক চামবডি অব্লিক চামথিং ভেৰি মাছ। চ' এইটো লিখিবা ইয়াত মিনিংটো, ঠিক আছে। লাভৰ মিনিংটো এইটো লিখিবা। লিখাৰ পিছত ইয়াত হ'ব চিননিম কৈছে, চিননিম হ'ব ফণ্ডনেছ, আৰু এইটো ফণ্ডনেছ পিছত কমা দিবা দি ইণ্টিমেচি, INTIMACY, ইণ্টিমেচি। আৰু এণ্টনিম হ'ব বিপৰীত শব্দ হ'ব লাভৰ বিপৰীত হেট, HAT, হেট। তাৰপিছত ট্ৰুথ, ট্ৰুথটো লিখিবা মিনিং যে এ ফেক্ট ডেট হেজ বিন ভেৰিফাইড। এইটো চিননিম লিখিবা ভেৰিটি, VERITY, ভেৰিটি। আৰু এণ্টনিম লিখিবা ফালচিটি, FALSITY, ফালচিটি। তাৰপিছত লিখিবা ৰেছপনচিবিলিটি, RESPONSIBILITY, ৰেছপনচিবিলিটি। ইয়াৰ মিনিংটো হ'ব এ ডিউটি টু ডিল উইথ চামথিং চ' ডেট ইট ইজ ইয়'ৰ ফল্ট ইফ চামথিং গ'জ ৰং। চিননিমটো হ'ব অথৰিটি, আৰু এণ্টনিম হ'ব ইৰেছপনচিবিলিটি, IRRESPONSIBILITY, ইৰেছপনচিবিলিটি। তাৰপিছত দিছোঁ অনেষ্টি, ইয়াৰ মিনিং হৈ যাব ট্ৰুথফুলনেছ। ইয়াৰ চিননিম হ'ব ইণ্টিগ্ৰিটি, আৰু এণ্টনিম হ'ব ডিছঅনেষ্ট, অনেষ্টি। গ্ৰেটিটিউড, ইয়াৰ মিনিংটো হ'ব দ্য ফিলিং অফ বিং গ্ৰেটফুল অৰ অফ wanting to give your thanks to somebody, thanks দিয়া, গ্ৰেটিটিউড মানে থেংকছ দিয়া। আৰু চিননিম হ'ব থেংকছ, আৰু এণ্টনিম হ'ব ইনগ্ৰেটিটিউড, INGRATITUDE, গ্ৰেটিটিউড, ইনগ্ৰেটিটিউড। তাৰপিছত জেনেৰচিটি, জেনেৰচিটি হ'ব মিনিং হ'ব দ্য কোৱালিটি অফ বিং কাইণ্ড এণ্ড জেনাৰাছ। ইয়াৰ চিননিমটো হ'ব লিবেৰেলিটি, LIBERALITY, লিবেৰেলিটি। আৰু এণ্টনিম হ'ব মিননেছ, MEANNESS, মিননেছ। এতিয়া আমি 8 নম্বৰটো কৰিম। 8 নম্বৰ প্ৰশ্ন দিছে যে ইন গ্ৰুপছ টাৰ্ণ দেম অফ দ্য পয়েম চিম্পেথি ইনটু এ ষ্টৰি। চিম্পেথি পয়েমটোক ষ্টৰিত বনাব কৈছে। কেন ৰাইট এবাউট 4 men in a village, one who is very rich, one who is poor, and 2 who are neither too rich neither poor. মানে 4জন আছে এটা ভিলেজত, এজন বহুত ধনী, এজন দুখীয়া, আৰু 2জন আছে ধনীও নহয় দুখীয়া নহয়, মিডিল ক্লাছ। আৰু হিণ্টছ আমাক দি দিছে, হিণ্টছ যে কেনেকৈ লিখিব লাগিব কবিতাটো ষ্টৰীৰ ৰূপত। যে 1 man fell into deep distress, describe the type of distress. তাৰপিছত approached a rich man gave money. তাৰপিছত যে হি ৰিপেইড দ্য ৰিচ মেনছ মানি ৱেন হি ৰিকভাৰ্ড ফ্ৰম হিজ প্ৰব্লেমছ, এণ্ড লেটাৰ হি ফেল চিক, ৱাজ নাৰ্ছড বেক টু দ্য হেল্ডি বাই এ পুৱাৰ মেন, এণ্ড কনক্লুজন। চ' আমাক লিখিব কৈছে যে ধনী মানুহটো হেল্প কৰিছিলে দুখীয়া মানুহটোক, পিছত দুখীয়া মানুহটো যেতিয়া ধনী মানুহটো দুখত পৰিছে তেতিয়া দুখীয়া মানুহটোৱে ধনী মানুহক সহায় কৰিছে। মানে ধনী মানুহটো দুখীয়া মানুহক কেনেকৈ সহায় কৰিছে, আৰু দুখীয়া মানুহে যেতিয়া ধনী মানুহটো দুখত পৰিছে কেনেকৈ সহায় কৰিছে, এইটো বিষয়ে আমাক এটা ষ্টৰি লিখিব লাগে। চ' মই দি দিছোঁ এনচাৰ এনেদৰে যে চিম্পেথি লিখিবা যে ওৱান্স আপন এ টাইম এ মেন লিভড ইন এ ভিলেজ, হি ৱাজ অনেষ্ট বাট ওৱান ডে হি ৱাজ ইন সিভিয়াৰ ফাইনেন্সিয়েল প্ৰব্লেম, হি হ্যাড টু পে দ্য স্কুল ফি অফ হিজ সন ইমিডিয়েটলি, হি এপ্ৰ'চড এ ৰিচ man of his village, the rich man gave him money, when the honest man was able to manage the money, he repaid the money to the rich man and with thanks. He appreciated the rich man's generosity. তাৰপিছত suddenly the honest man fell sick. A poor man of his village rendered his service, offered him nursing and took care of him until he became well. তাৰপিছত the honest man because helpless because sorry এইটো অলপমান হেৰি কৰিব ডাবল হৈছে, এইটো বিকজটো কাটি দিব, ঠিক আছে। লিখিবা যে the honest man helpless because he could not repay the debt of the poor man,
হি কুড নট ৰিটাৰ্ণ দ্য লাভিং ছাৰ্ভিচ বিকজ ইট ৱাজ হেভেনলি গিফ্ট। চ' এতিয়া 9 নম্বৰবিলাক আৰু নালাগে, তোমালোকে এইবিলাক পঢ়াৰ কাৰণে দিছে, এইবিলাক পঢ়িবা আৰু শেষ হ'ল। নেক্সট ভিডিঅ'ত যিটো নেক্সট চেপ্টাৰ আছে, চেপ্টাৰ 8 চন্দ্ৰপ্ৰভা শইকীয়ানী বা শইকীয়া, এইটো আমি নেক্সট ভিডিঅ'ত কৰিম, ঠিক আছে। চ' তোমালোকৰ স্ক্ৰীনৰ ৰাইট চাইডত দিব, তাতে ক্লিক কৰি চাব পাৰিবা। চ' এইখিনি বাই বাই, টেক কেয়াৰ।